Hello everyone, আজি লৈ আহিছো আপোনালোকৰ বাবে ব্লেক ফৰেষ্ট কেকৰ এটা নতুন ডিজাইনৰ আইসিং ভিডিও আহা কৰো আপোনালোকে নিশ্চয় ভাল পাব আৰু কেহলকে থাকি মোৰ ভিডিওটো চাব তেনেহলে বলকছ দেই নকৰি আগবাঢ়ো ভিডিওটো লৈ আগবাহাৰ আগতে আপোনালোকক জনাই থও হেখত কিন্তু প্লিজ লাইক এটা কৰিবলৈ নাপাহৰিব তাৰ লগতে কমেন্টত জনাব কেনেকুৱা পালে আজি মোৰ ডিজাইনটো আৰু যদি পাৰে শেয়ার কৰিবলৈ নাপাহৰিব লগতে যিসকলে সাবস্ক্রাইব কৰা নাই হেখত যাতে প্লিজ সাবস্ক্রাইবটো কৰি থৈ যাবলৈ নাপাহৰে কাষত থকা বেল আইকনটো প্ৰেছ কৰিব আৰু অলটো যদি ক্লিক কৰি দিয়ে তেতিয়া মোৰ সকলো ধৰণৰ ভিডিও বিলাকৰ নোটিফিকেশন আপোনালোকে পাই থাকিব গতিকে বলক এতিয়া আগবাঢ়ো এটো 1 কেজি ওজনৰ এটা ব্লেক ফৰেষ্ট কেক হয় যেহেতু আজি আপোনালোকৰ ওচৰত মই কেকৰ ডেকোৰেচনটো হে দেখুৱাম কিদৰেনো মই ডিজাইনটো বনাও ব্লেক ফৰেষ্ট কেকৰ সেইবাবে অলৰেডি মই ইয়া ক্ৰিমেৰে কেকটো ঢাকিয়ে পেলালো এতিয়া মই ইয়া কেকটো সমান কৰি আছো সমান কৰিবলৈ কি ব্যৱহাৰ কৰিছো আপোনালোকে ধৰিব পাইছেনে বাৰু এখন হৈছে এখন বেয়া হৈ যোৱা এটিএম এখন ভালদৰে মই ষ্টেৰিলাইজ কৰি লৈছো আপোনালোকৰ ঘৰটো যদি এনেকুৱা বেয়া হৈ যোৱা কাৰ্ড থাকে তেনেহলে কেক বনোৱা কামত ব্যৱহাৰ কৰিব পাৰিব কিছুমান বস্তু কেতিয়াবা নিকিনা কৰি চলি যায় কিন্তু আইডিয়া পোৱা নাযায় নহয়নে বাৰু গতিকে আজি আপোনালোকক মই আইডিয়া এটা দি দিলোঁ ইয়াৰ উপৰিও আপোনালোকে এক্সট্ৰে প্লেটো ব্যৱহাৰ কৰিব পাৰে কাৰণ প্ৰায় ঘৰতে এক্সট্ৰে প্লেট থাকে নহয়নে বাৰু সৰুকৈ কাটি খুব ধুনীয়া সমান হয় আৰু এতিয়া মই এয়া কমখনৰ সহায়ত এইদৰে এটা ডিজাইন বনাবলৈ চেষ্টা কৰিছোঁ এখন কেক কম বুলি কয় এখন মই মেছৰ পৰা আনিছিলোঁ চাৰিখনমান আহিছিলে ছেট এটা আহে এইদৰে যদি ডিজাইন কৰা হয় কেকটো দেখিবলৈ অকণমান এক্সট্ৰা লাগে আৰু ভাল লাগে কেকটো মই অলপ সময়ৰ বাবে ফ্ৰিজত থৈ দিলোঁ ছেট হ'বলৈ ডিপ ফ্ৰিজত ভৰাই থৈছোঁ আৰু তেতিয়ালৈকে মই এয়া ডাৰ্ক কম্পাউণ্ড চকলেটখিনি ৰেডি কৰিব লাগিব এয়া মই কাটি লৈছোঁ চুৰীৰ সহায়ত আপোনালোকে এইদৰে সৰু পিহনাও ল'ব পাৰে আৰু যিটো ছাইডে আমি আলু শ্লাইচ কৰোঁ সেইফালে এইদৰে উলিয়াই ল'ব পাৰে মই চুৰি কটাৰীখন দিয়ে কাটিবলৈ সুবিধা পাওঁ সেইকাৰণে আকৌ চুৰি কটাৰীখন দিয়ে কাটিলোঁ এয়া ৰেডি হৈ গ'ল আমাৰ চকলেট মই গৰম পানী গোটেই চকলেটখিনি এটা বাউলত দি পেলাই থৈ দিছিলোঁ আৰু কি ধুনীয়াকৈ আছাম মেল্ট হৈ গ'ল আৰু এতিয়া মই এই চকলেটখিনি এটা পাইপিং বেগত ভৰাই পেলাই আগটো একদম সৰুকৈ কাটি লৈছোঁ আৰু এইদৰে কেকটোৰ ওপৰত এই আছাম ডিপ কৰি কৰি গৈছোঁ এয়া ৰেডি হৈ গ'ল এতিয়া মই আৰু অলপ ডাৰ্ক চকলেট কাটি ল'লোঁ এতিয়া এইদৰে কেকটোৰ মাজত মই ফিল আপ কৰি যাম এটা পাইপিং বেগত ডাঙৰ আকাৰৰ মই এয়া ষ্টাৰ নজল এটা ভৰাই ল'লোঁ আৰু যিহেতু আজি মই অকণমান বেলেগ ধৰণৰ বনাম ব্লেক ফৰেষ্ট কেকটো সেইকাৰণে এয়া মই কালাৰ ব্যৱহাৰ কৰিম মই চাৰিটা জেল কালাৰ লৈছোঁ ব্লু য়েল্ল' পিংক আৰু গ্ৰীণ লৈছোঁ আপোনালোকে নিজৰ ইচ্ছামতে কালাৰ ব্যৱহাৰ কৰিব পাৰে প্ৰথমতে মই ইয়াৰ ব্লু কালাৰটো খালী পাইপিং বেগটোত দুটুপাল দি ল'লোঁ তাৰপিছত য়েল্ল' গ্ৰীণ পিংক এইদৰে দি যাম আৰু শেষত মই এতিয়া ইয়াক হুইপ ক্ৰীম ভৰাই ল'লোঁ পাইপিং বেগটোৰ ভিতৰত এইদৰে যদি আমি কেক ডেকৰেশ্যন কৰোঁ বহুত ধুনীয়া লাগে কেকটো দেখিবলৈ আপোনালোকে যদি ট্ৰাই কৰা নাই কৰি চাবচোন বহুত ভাল লাগে আৰু খুব ধুনীয়া হয় দেখিব কেকটো ফ্ৰেণ্ডছ এতিয়া এয়া চাওক পাইপিং বেগটো মই একদম সম্পূৰ্ণ থিয় কৰি লৈছোঁ আৰু এইদৰে এপাহ এপাহকৈ ফুল বনাই যাম ওপৰৰ অংশটো আমাৰ কমপ্লিট হৈ গ'ল এতিয়া মই ইয়াৰ তলত ষ্টাৰ নজলটো দিয়ে এইদৰে ডিজাইন বনাই গৈছোঁ লাহেকৈ হেঁচাটো দি পেলাই টানি দিব লাগে খুব সুন্দৰকৈ এটা ডিজাইন হৈ যায় এতিয়া মই এয়া ওপৰত এটা এটাকৈ চেৰি দি ডেকৰেশ্যন কৰি যাম এতিয়ালৈকে কেনেকুৱা পাইছে আপোনালোকে মোৰ ব্লেক ফৰেষ্ট কেকৰ নতুন ডেকৰেশ্যন আইডিয়াটো যদি ভাল পাইছে তেনেহ'লে প্লিজ পটাপট লাইক এটা কৰি দিয়ক নহ'লে শেষত পাহৰি যাব মাজৰ চকলেটখিনি অকণমান আঁতৰাই দিছোঁ যিহেতু মই এতিয়া এয়া এইদৰে অকণমান ডেকৰেশ্যন কৰি দিম যদি চকলেটখিনি ওপৰতে আমি হুইপ ক্ৰীম দি দিওঁ ডিজাইনটো উঠি গুচি আহে পুনৰ
হেবাবে মই ডাইরেক্ট হুইপ ক্রিমখিনি উপরতে ডিজাইনটো বনাইছো আৰু ওপৰত দি দিলো এটা চেৰি চেৰিটো কাখতে অকণমানি পদুনাৰ আগাটাও দি দিলো দেখিবলৈ কেনেকুৱা লাগিছে ফ্ৰেণ্ডছ জনাব কমেন্টত মোৰটো বিৰাতেই ভাল লাগিছে এতিয়া কেকটো কাখত মই ইয়া চেৰি সৰু সৰুকৈ কাটি পেলাই লগাই দিছো বিৰাতেই ধুনীয়া লাগিছে নহয়নে ফ্ৰেণ্ডছ একদম ব্লেক ফৰেষ্ট কেকৰ এটা নতুন ডিজাইন আৰু যিহেতু মই কেক কম দি ডিজাইন কৰি থোৱা আছে সেইবাবে কাষত মই চকলেটৰ গুড়ি লগাই দিয়া নাই আৰু তেতিয়া ডিজাইনটো ভাল লাগিব দেখিবলৈ আৰু এইদৰে চেৰি দি সজাই দিলোঁ এতিয়া ইয়াক এনিভাৰ্চাৰী ষ্টিক এডাল লগাই দিছোঁ ফ্ৰেণ্ডছ আজি কিন্তু মই কেকটো আপোনালোকক কাটি দেখুৱাব নোৱাৰিম যিহেতু এইটো মোৰ অৰ্ডাৰৰ কেক হয় আৰু এতিয়া চিলভাৰ বল কেইটামান দি ইয়াৰ ওপৰত সজাই দিলোঁ কমপ্লিট হৈ গ'ল আমাৰ ব্লেক ফৰেষ্ট কেক আশা কৰোঁ আজি মোৰ ভিডিঅ'টো আপোনালোকে নিশ্চয় ভাল পালে চাগে শেষলৈকে চালে তাৰ বাবে অশেষ ধন্যবাদ পুনৰ আহিম আপোনালোকৰ মাজলৈ গতিকে চাই থাকিব নাপাহৰিম মোৰ চেনেলটো সকলো ভালে থাকক